হয়, আজি নগাঁও জিলাৰ ৰিংথানাৰ অন্তৰ্গত খৰিয়ামাৰী গাঁৱৰ প্ৰাক্তন বিধায়ক মোবাৰক আলী পাঠান চাহাবৰ ঘৰত যি বৰ্ব ডকাইতি কাণ্ড সংঘটিত হৈছে, এই ক্ষেত্ৰত নগাঁও জিলা প্ৰশাসনক অনুৰোধ জনাইছো যাতে এই ক্ষেত্ৰত উচিত তদন্ত কৰি দোষীক তদন্ত কৰি দোষীক ওলাই মানে কঠোৰ শাস্তি দিবলৈ কঠোৰ শাস্তি প্ৰদানৰ দাবী কৰিছে। আচলতে ডকাইতি বুলি ক'ব লাগিব, যি আচলতে ৰাতি যি ভৰ ডকাইতি কাণ্ড সংঘটিত হৈছে, আচলতে ঘৰৰ ভিতৰত 3 মানুহ আছিল, য'ত নেকি এতিয়ালৈকে 3 মানুহৰ চেঞ্জ অহা নাই। এতিয়ালৈকে বৰ্তমান ৰিং হস্পিটেলত